give your introduction. So my name is Angshuraj Das. I am from Guwahati Beltola. I have completed my schooling from St. Joseph High School, Guwahati. Then I did my 11-12 from B. Borua College. Then I did my graduation from Arya Vidyapith College in Political Science and Masters from Indira Gandhi National Open University. Okay. Sure. For how many times you have taken this APSC exam? Sir, 3 times. 3 times. Yes. And this is your This is my first means. first interview. Yeah, this is my First interview. Yes. আচ্ছা ঠিক আছে এতিয়া এটা কথা কোৱাচোন সিভিল সার্ভিসৰ বাহিৰে অন্য কিবা এক্সাম দিছা নেকি Sir, civil service বাহিৰে ADRE দিছিলো sir. ADRE দিছিলা তাত কি হল ৰিজাল্ট Sir, selection নাই হোৱা তাতে. Selection আৰু এবাৰ APSC কম্পিউটাৰ অপাৰেটৰটো দিছিলো তাতে ইন্টাৰভিউলৈকে গৈছিলো বাট ফাইনেল সিলেকশন নহল. ফাইনেল সিলেকশন নহল আচ্ছা এটো কি 2023 24 আচ্ছা ঠিক আছে তো সিভিল সার্ভিসক কিয় বাছি ললা Civil services policy making or policy implementation or at a scope die arjunbur underserved or underdeveloped areas tate eta transformative role play koribo kane chance die aru sir hetu kane moi civil services jabo khoju sir aru ino kiba factor ase neki sir yate bahut nijor creativity use kori pelai kesuman kaam koribo pare civil services jene sir dhorok mane dhorok suppose korbat health education environment related matters or jodi kiba issues thake then tate nijor kesuman powers use kori pelai tate kaam koribo pare sir eta example liba neki sir example jodi policing ote jodi sao ami eta example lobo paro torok witch hunting or juntu issue hoy asile hetu kulodhar soikia sir juntu mission prohori use korisile mane mission prohori through di juntu mane community led initiative eta start korisile enuka dhoronor yate mane creativity use kori pele kaam koribo pare junior level tumar kiba participation hobo hetut innovation to eto highest level tumar policy making hoy junior level tumi keneki creativity apply koriba sir junior level অলপ creativity হেৰি to কম থাকে যেতিয়া higher levels ত যায় then chances থাকিব junior level ত মানে policy implementation to ভালদৰে কৰিব পাৰে okay ঠিক আছে এতিয়া মোক এটা কথা কোৱা যে সিভিল সার্ভিসেসৰ কি ক্রাইসিস আছে বুলি ভাবা তুমি আজিৰ দিনত তোমাৰ মতে ক্রাইসিস কি হ'ব পাৰে কেনেকুৱা ধৰণৰ ক্রাইসিস সিভিল সার্ভিসেসে ফেস কৰিছে so first to manpower shortage as a civil services second sir ইয়াতে অলপ যোনটো নিউ এমাৰ্জিং টেকনলজিজ আহি আছে তাৰ লগত কোপ কৰিব কাৰণে সিভিল সাৰ্ভিসেস মানে সব নিউ যোনখিনি পুৰণা সিভিল সাৰ্ভেন্ট আছে ইহঁতে অলপ ডিফিকাল্টি ফেস কৰে প্লাস ইনক্লুজন এক্সক্লুজন এৰৰৰ প্ৰবলেম হয় কোনটো ইনক্লুজন এৰৰ কোনটো ইনক্লুজন এৰৰ স্যার স্কিমস বিলাকৰ যেনেকে বেনিফিশিয়াৰি আইডেন্টিফিকেশনৰ টাইমতে কিছুমান ঘোষ্ট বেনিফিশিয়াৰি সোমাই যায় হেতুত এটা ইনক্লুজন এৰৰ হয় আৰু যোনখিনি একচুয়ালি পাব লাগে সেইখিনি কেতিয়াবা মিস আউট হৈ যায় হেতু এটা ইস্যু স্যার মই ভাবো আচ্ছা হেতু কেনেকে তুমি এলিমিনেট কৰিবা স্যার যোনবোৰ আমাৰ ই গভৰ্নেন্স ইনিশিয়েটিভ আছে হেতুৰ থ্ৰুৱেদি বা ফিল্ড লেভেলত হেতু মানে ধৰক যদি ফিল্ড লেভেলত মানে ভালকে কৰা যায় বা আইডেন্টিফিকেশন কৰা যায় একচুয়াল যোনখিনি বেনিফিশিয়াৰি আছে ইহঁতক এটা যদি প্ৰপাৰ প্ল্যাটফৰ্ম দিয়া যায় মানে ধৰক আৰু ধৰক অলপ আচ্ছা এটা ঠিক আছে ঘোষ বেনিফিশিয়াৰি হোমৰ মেইন কাৰণ কি হ'ব পাৰে স্যার এটাটো বেনিফিট হয় কি ভোট বেংকৰ ভোট নহয় কিয় মানে ঘোষ বেনিফিশিয়াৰি কিয় লিষ্টত সোমাই যায় কিহৰ কাৰণে সোমাই বুলি ভাবা স্যার বিকজ বহুতে নিজৰ ইনকাম ক্ৰাইটেৰিয়া হওক হেবোৰ অলপ মানে ফেক
দিয়ে সামটাইমস আৰু হেতু মানে যেতিয়া হেবোৰ দিয়া ইনকাম ক্ৰাইটেৰিয়া ইস্যু মানে ইনকাম সাৰ্টিফিকেট ইস্যু কৰা হয় দেন তেতিয়া তাতে প্ৰপাৰলি আইডেন্টিফিকেশনটো ঠিক দৰে নহয় লোৱাৰ লেভেলত যোনখিনি মানুহে কৰে সেইখিনিয়ে ইমান ঠিককে মানে সেই বস্তুখিনি চালি জাৰি নাচায় হেতু মানে পোষ্ট বেনিফিচিয়াৰি ক্ৰিয়েশ্যন হয় আচ্ছা তো ঠিক আছে সেইখিনি ক'লা এতিয়া আমি এনেই প্ৰব্লেমৰ কথা আলোচনা কৰোঁ ঠিক আছে তোমাৰ মতে আজিৰ দিনত অসমৰ মানে কি কৰিছে আৰ্থ সামাজিক ৰাজনৈতিক জীৱনত কি সমস্যা আছে বুলি ভাবা মানে অৰ্থনৈতিকো হ'ব পাৰে সামাজিকো হ'ব পাৰে ৰাজনৈতিকো হ'ব পাৰে গতিকে আজিৰ অসমত তাৰমানে ঘটনাটো এনেকুৱা তুমি চিভিল সাৰ্ভেণ্ট হ'বলৈ গৈ আছা তুমি পাব্লিকক সাৰ্ভিস ডেলিভাৰী কৰিবা ষ্টেটক সাৰ্ভিস দিবা ষ্টেটক সাৰ্ভিস দিয়াৰ আগতে তুমি এইটোও জানিব লাগিব যে আমাৰ কি প্ৰব্লেম আছে সেই প্ৰব্লেমখিনি জানিলেহে আমি এড্ৰেছ কৰিবৰ কাৰণে সুবিধা পাম সেইটো দৃষ্টিভংগীৰ ফালৰ পৰা তুমি আজিৰ দিনত আমাৰ অসমত সামাজিকভাৱে অৰ্থনৈতিকভাৱে আৰু ৰাজনৈতিকভাৱে কি সমস্যা আছে বুলি ভাবা স্যাৰ ইকনমিক্যালি যদি চাওঁ অসমৰ যোনটো ইণ্ডাষ্ট্ৰিয়েল গ্ৰোথ সেইটো কৰবাত না কৰবাত লিমিটেড হৈ আছে বা ইনভেষ্টমেণ্ট ৱাইজো যদি অসমক চাওঁ এজ কম্পেয়াৰ টু আদাৰ ষ্টেটছ ধৰক ৱেষ্ট বেংগলে চাই লওঁ তামিলনাডুৱে চাই লওঁ বা মহাৰাষ্ট্ৰ চাই লওঁ তাতে ইয়াতে অসমত সেইটো মানে ইনভেষ্টমেণ্টটো কম হৈ আছে ইণ্ডাষ্ট্ৰিয়েল গ্ৰোথটো কম ইকনমিক্যালি পলিটিক্যালি যদি চাওঁ ইয়াতে পলিটিক্যালি অলপ ধৰক কমিউনেল ক্ৰাইচিছ হৈ থাকে সেইটো এটা বহুত ডাঙৰ ইস্যু হয় বা এনক্ৰোচমেণ্ট ৰিলেটেড যোনটো ইস্যু ইলিগেল ইমিগ্ৰেশ্যনৰ প্ৰব্লেমটো আছে ইয়াতে অসমত আৰু ছ'চিয়েলি যদি চাওঁ ছ'চিয়েলি চাব গ'লে যোনটো ট্ৰাইবেলছৰ মাজত যোনটো কমিউনেল কনফ্লিক্ট হৈ আছে ফৰ এক্সাম্পল এতিয়া কোকৰাঝাৰত যোনটো হৈ আছে বা কাৰ্বি আংলঙত যোনটো ৰিচেণ্টলি হৈ গ'ল চ' সেইকেইটা প্ৰব্লেম মোৰ হিচাপত ছাৰ সেইবিলাক প্ৰব্লেম কেনেকৈ এড্ৰেছ কৰিম বুলি তুমি ভাবিছা স্যাৰ ইকনমিক্যালি যদি চাওঁ আমি ৰুৰেল ডেভেলপমেণ্টত ফ'কাছ কৰিব লাগিব যদি ৰুৰেল ইকনমিটো আমি ফ'কাছ কৰিব পাৰোঁ তো ইকনমিক্যালি অসম কেনেকৈ ৰুৰেল ইকনমিটো তুমি কোনটো ছেক্টৰ কেনেকৈ কোনটোত মানে কি কৰিছা এড্ৰেছ কৰিবা স্যাৰ আমি যদি এগ্ৰিকালচাৰেল জ'নছ কিছুমান ক্ৰিয়েট কৰোঁ আৰু যদি এগ্ৰিকালচাৰ জোন কিহৰ ওপৰত বেছ কৰি ক্ৰিয়েট কৰিবা স্যাৰ ক্লাইমেটৰ একৰ্ডিং যদি কৰিব পৰা যায় ক্লাইমেট ৱাইজ যদি আমি এপ্ৰপ্ৰিয়েট ক্ৰপছ যদি ইয়াতে মানে হেৰি কৰোঁ শ্ব' কৰোঁ দেন সেইটো পটেনচিয়েলটো আমি এক্সপ্ল'ৰ কৰিব পাৰোঁ ইয়াতে এণ্ড ছেকেণ্ডলি আমি স্কিল ডেভেলপমেণ্টত ফ'কাছ কৰিব পাৰোঁ ৰুৰেল ইকনমিৰ কাৰণে বা MSME ছেক্টৰক প্ৰমোট কৰিব পাৰোঁ ছাৰ চ' ৰুৰেল ইকনমিটো তেতিয়া ষ্ট্ৰেংথেন হ'ব ছাৰ মই ভাবোঁ এতিয়া যে আমাৰ মানে এটা হিউজ ৱৰ্ক ফ'ৰ্চ এটা যে মাইগ্ৰেট হৈছে তাৰ কাৰণ কি বুলি ভাবা ছাৰ লেক অফ মানে ইয়াতে অন পেপাৰ বা ধৰক নিউজ মিডিয়া বা এডভান্টেজ আছাম সেইবোৰতো ইনভেষ্টমেণ্টটো মানে কমিট হৈ যায় বাট একচুৱেল গ্ৰাউণ্ডত এইটো মানে সেইটো একচুৱেল গ্ৰাউণ্ডত আহি নাপায় মানে একচুৱেলি চ' সেইটো ট্ৰান্সলেট নহয় সেইটো ওৱান অফ দ্য ইছ্যু যে মাইগ্ৰেশ্যন আজিও বাহিৰত হৈ আছে কিহৰ কাৰণে হৈছে বুলি ভাবা চ' বিকজ লেক অফ জবছ লেক অফ জবছ আৰু যোনটো ধৰক মানুহৰ সেইটো তুমি কেনেকৈ এড্ৰেছ কৰিম বুলি ভাবিছা সেই মাইগ্ৰেশ্যনটো আমি প্ৰিভেণ্ট কৰিবৰ কাৰণে কি ষ্টেপ লোৱা দৰকাৰ ছাৰ আমি ফাৰ্ষ্টটো ইয়াতে ইণ্ডাষ্ট্ৰিয়েল ছেক্টৰৰ গ্ৰ'থ হ'বই লাগিব যদি মাইগ্ৰেশ্যন আমি ষ্টপ কৰিব খোজোঁ MSMEs বিলাকক প্ৰমোট কৰিব লাগিব ছাৰ যদি MSMEবোৰ প্ৰমোট হয় তেতিয়া বহুতে এণ্টাৰপ্ৰিনাৰশ্বিপৰ পিনে যাব পাৰিব আৰু বহুত এমপ্লয়মেণ্ট ইয়াত এটা ছ'চিয়েল ফেক্টৰ এটা আছে আমাৰ যিমানখিনি ৱৰ্ক ফ'ৰ্চ এতিয়া মাইগ্ৰেট হৈছে তাতে এটা ছ'চিয়েল ফেক্টৰ আছে সেই ছ'চিয়েল ফেক্টৰটো কি ক'ব পাৰিবানে তুমি ইকনমিক ফেক্টৰ নহয় ছ'চিয়েল ফেক্টৰ এটা আছে ছ'চিয়েল ফেক্টৰটোৰ বিষয়ে মোৰ আইডিয়া নাই ছাৰ ইয়াত সেই একেটা কাম ইয়াতো আছে কিন্তু আমাৰ মানুহে ইয়াত কাম কৰিব নিবিচাৰে সেইটো গৈ আকৌ বাহিৰত কৰেগৈ
আমাৰ ইয়াত ইমান পটেনচিয়েল আছে এগ্ৰিকালচাৰ ছেক্টৰত কাম কৰিবৰ কাৰণে কিন্তু তেওঁলোকে এগ্ৰিকালচাৰ ছেক্টৰত নিজকে ইনভলভেই কৰিব নিবিচাৰে অ'কে তেওঁলোকে মানে কি কৰিছে যে গৈ মানে এটা মানে একদম নমিনেল এটা এমাউণ্টত গৈ তেওঁলোকে বাহিৰত কাম কৰেগৈ তেওঁলোকৰ বিশেষ একো বেনিফিটো হোৱা নাই এতিয়া ছাপ'জ ইমানখিনি মাইগ্ৰেশ্যন হৈছে বাহিৰলৈ গৈ সেইটোৰ মতেতো আমাৰ ইয়াততো কি কৰিছে এটা পোষ্ট অফিচ ইকনমি ডেভেলপ হ'ব লাগে যেনেকৈ কেৰেলাত পোষ্ট অফিচ ইকনমিটো জানান নাই আইডিয়া নাই ন আচ্ছা ঠিক আছে বাৰু চাৰে তোমাৰ ছাবজেক্টটো কি আছিলে স্যার পলিটিক্যাল সায়েন্স পলিটিকেল চায়েন্স আচ্ছা তুমি অলপ এৱেৰ আছা নে কাৰেণ্ট এফেয়াৰ্ছ লৈ পেলাই স্যার পলিটিক্যাল সায়েন্স রিলেটেড স্যার আছো কি প্ৰব্লেম হৈ আছে এতিয়া বহুত ডাঙৰ এটা ইণ্ডিয়াত ৰিচেণ্ট এটা যোৱা পৰহি যদি প্ৰেচাইজলি কওঁ তোমাক এটা বহুত ডাঙৰ এনাউন্সমেণ্ট কৰা গৈছিলে স্যার এসআইআর ইস্যুটো চলি এছ আই ইছ্যু কোৱাচোন কি হয় সেইটো গোটেই ইছ্যুটো স্যার এসআইআর টু ইলেকশন কমিশনৰ ইলেকশন কমিশনে মানে ফ্ৰম টাইম টু টাইম মানে ৰিভাইজ কৰে আন্ডাৰ আৰু এইটো পাৱাৰ ডিৰাইভ কৰে সেকশন 21 অফ দ্য ৰিপ্ৰেজেন্টেশন অফ পিপলছ এক্ট অফ 1915 আন্ডাৰত আৰু আজিলৈকে 8 টাইমছ হৈছে দিস ইজ দ্য 9th ফেজ যোনটো চলি আছে ইয়াত এটা ঘটনা এটা আছে মই অলপ ইণ্টাৰাপ্ট কৰিছোঁ যিটো তুমি ছেকশ্যনৰ কথা কৈছা তাত ইণ্টেনচিভ ৰিভিজনৰ কথা কোৱা আছে আইআৰ কিন্তু এতিয়া চলিছে স্পেচিয়েল মানে ইণ্টেনচিভ ৰিভিজন why it is special মানে কিয় দৰকাৰ হ'ল হঠাৎ বিফৰ দ্য বেংগল এণ্ড আছাম ইলেকশ্যনছ বস্তুটো বুজি পাইছানে তুমি কুৱেশ্যনটো বুজি পাইছা তোমাৰ ইণ্টেনচিভ ৰিভিজন ইচ্ছে মানে কি কৰিছে ৰিকাৰিং প্ৰচেছ অফ দ্য ইলেকশ্যন কমিশ্যন অ'কে কিন্তু এইবাৰ কৈছে ইট ইজ নট মানে কি কৰিছে ইণ্টেনচিভ ৰিভিজন ইট ইজ স্পেচিয়েল ইণ্টেনচিভ ৰিভিজন why the term special has been added in the due process of the election এনেইতো প্ৰচেছটো হ'ল কি যে ইণ্টেনচিভ ৰিভিজন কিন্তু স্পেচিয়েল শব্দটো এইবাৰ কিয় এড কৰিলে so because election is due না ইলেকশ্যনটোতো চবতে আগতেও ডিউ হৈছে আগতেও ইণ্টেনচিভ ৰিভিজন হৈ আছিলে ইয়াৰ এইবাৰ ইলেকশ্যনৰ পিছতো কৰিব পাৰিলে হয় না ইলেকশ্যনৰ আগে আগে ইণ্টেনচিভ ৰিভিজন হৈ যায় অ'কে কিন্তু স্পেচিয়েল বুলি কিয় এইবাৰ নাম দিয়া হ'ল আৰু এই স্পেচিয়েলিটিটোৰ কি স্পেচিয়েলিটি আছে আগৰ ৰিভিজনৰ হেৰিত মানে কি তুলনাত এতিয়া কি পাৰ্থক্য আছে যাৰ কাৰণে নেকি ইয়াক স্পেচিয়েল ইণ্টেনচিভ ৰিভিজন নাম দিবলগীয়া হ'ল sir এইটো বিষয়ে মোৰ আইডিয়া নাই ন আচ্ছা অ'কে ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়াৰ কথা পাতিছিলোঁ তাতে এটা কথা কোৱাচোন ৰিচেণ্টলি আমাৰ যোনজন অপজিশ্যনৰ লিডাৰ আছে ৰাহুল গান্ধী তেওঁ এটা এলিগেশ্যন লগাইছিল ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়াৰ কি আছিল এলিগেশ্যনটো এইটো ভোট চুৰিৰ যোনটো মানে এলিগেশ্যন তেওঁ লগাইছিলে তেওঁ কৈ আছিল যে বহুত মানে ইলেক্টৰ্ছ মানে ভোটাৰ্ছ বহুত মানে দুটা তিনিটা জেগাত মানে আহি আছে আৰু বেলেগ ষ্টেটৰ পৰাও আহি পেলাই মানে বেলেগ ষ্টেটত ভোট দি আছে তেওঁ এইটো এলিগেশ্যন দিছে হাউ ডু ইউ লুক এট দি এণ্টায়াৰ ইছ্যু তোমাৰ ভিউ পইণ্টটো কি গোটেই ইছ্যুটো ছাৰ মোৰ হিচাপত বহুতখিনি বস্তু তেওঁ যোনটো প্ৰুফ দিছে সেইটো একৰ্ডিং ইছ্যুজটো আছে ধৰক কিছুমানৰ এড্ৰেছ বা হেৰি হওক সেইবোৰ একচুৱেলি যোনটো তেওঁ মানে এভিডেঞ্চ প্ৰভাইড কৰিছে সেইটোৰ ইছ্যুটোতো আছে চ' মোৰ হিচাপত সেইটো আমি কি কৰিব পাৰোঁ সেইটো প্ৰিভেণ্ট কৰিবৰ কাৰণে ছাৰ ইলেকশ্যন কমিশ্যনে সেইটো ছাৰ যদি But election commissioner has come up with a defense, right? তুমি গোটেই বস্তুটো ষ্টাডি কৰিছানে নাই ছাৰ মই সেইটো চাইছোঁ জ্ঞানেশ কুমাৰৰ যোনটো মানে প্ৰেছ কনফাৰেঞ্চ তেওঁ দিছিলে আৰু তেওঁ যোনটো কৈছে যে একো ইছ্যু নাই বুলি কৈছে হাউ ডু ইউ লুক এট দি এণ্টায়াৰ ইছ্যু বাট আই থিংক যদি ইলেকশ্যন কমিশ্যনে যদি এভৰি পাৰ্টি যদি কনচিডাৰেশ্যন লৈ পেলাই যদি অল পাৰ্টি মিটিং এটা কৰায় দেন যদি সেই বস্তুটোক যদি এড্ৰেছ কৰিব পাৰে দেন আই থিংক সেইটো বেটাৰ ঠিক আছে আচ্ছা এতিয়া এটা বস্তু কোৱাচোন এটা জিঅ' পলিটিক্সৰ এটা কুৱেশ্যন সোধোঁ তোমাক ৰিচেণ্টলি আমেৰিকাই কৈছে কি সিহঁতি গ্ৰীণলেণ্ডখন কেপচাৰ কৰিব কি ইণ্ডিয়াৰ কি প্ৰব্লেম হ'ব পাৰে ইফ আমেৰিকা কেপচাৰ্ছ গ্ৰীণলেণ্ড এণ্ড ৱৰ্ল্ড লেভেলত কি ইম্পেক্ট পৰিব পাৰে ছাৰ ৱৰ্ল্ড লেভেলততো ইউ এছৰ ৰিলেশ্যনশ্বিপ উইথ দ্য ইউৰোপ ষ্ট্ৰেইন হৈ যাব কেনেকৈ বিকজ এণ্টায়াৰ ইউৰোপৰ ষ্ট্ৰেইন হ'বনে ছাৰ মানে কিছুমান কাণ্ট্ৰিজৰ নহয় যোনবোৰ ধৰক ইউ এছৰ লগত যোনবোৰ এলাইণ্ড হয় সেইবোৰ কাণ্ট্ৰিৰ নহয় গোটেইবিলাকেইতো নাটোৰ সদস্যই আছিলে ইউৰোপৰতো অলমষ্ট গোটেই কাণ্ট্ৰি নেটৰ পাৰ্ট হয় নাটোৰ পাৰ্ট আছিলে 32 কাণ্ট্ৰিজ
এতিয়া নেটো কিন্তু সেইটো বস্তু কাৰণে এন্ডেঞ্জাৰ মানে নেটোৰ যোনটো ফিউচাৰ সেইটোক লৈ পেলাই এটা মানে কুৱেশ্যন মাৰ্ক কুৱেশ্যন মাৰ্ক উঠিছে অ'কে আৰু ইয়াতে মেইন ইছ্যুটো হ'ল কি ৰাছিয়া আৰু চাইনাৰ অপজিশ্যন এটা আছে সেইটোক লৈ পেলাই যোনটো গ্ৰীণলেণ্ড যদি সেইটো এটা ক্লু হে তোমাৰ এইটো মানে কি কৰিছে কোনো ছাবষ্টেঞ্চিভ এভিডেন্স নাই এনেই আমেৰিকাই গ্ৰীণলেণ্ড অকুপাই কৰিবৰ কাৰণে তেওঁলোকে বাহানা এটা বনাইছে যে চাইনাই আৰু ৰাছিয়া সেইটো লৈ ল'ব তাৰ আগতে আমি লৈ ল'ম বুলি কৈছে কিন্তু তেনেকুৱা কোনো চাইনিজ বা ৰাছিয়ান তাত মানে এগ্ৰেছনৰ একো হেৰিয়ে নাই এভিডেন্সেই নাই চাইনেই নাই তেওঁলোকে কিয় এই বস্তুটো মানে কি কৰিছে আচ্ছা ঠিক আছে সেইটো হ'ল এটা একেটা কুৱেশ্যনকে মই কৰিছোঁ আৰু মানে কি কৰিছে মানে জিঅ'পলিটিক্স ইণ্টাৰনেশ্যনেল জিঅ'পলিটিক্সত কি কি ইম্পেক্ট কৰিব পাৰে বহুত ইম্পেক্ট আছে কোনো এক্সপ্লেনেশ্যন নোহোৱাকৈ পিন পইণ্ট পাৱাৰ পইণ্ট ক'ব পাৰিবা নেকি যে এইটোত হ'ব ইম্পেক্ট এইটোত হ'ব এটা ক'লা যে তুমি ইউৰোপিয়ান মানে কি কৰিছে কিছুমান কাণ্ট্ৰিজ লগত ষ্ট্ৰেইন হ'ব 2 নম্বৰ নাটোৰ এটা মানে কি কৰিছে এক্সিষ্টেঞ্চটোত এটা থ্ৰেট আহি গৈছে আৰু 3 নম্বৰ স্যাৰ থাৰ্ডটো ৰাছিয়াৰ লগত ডাইৰেক্ট এটা ৰিলেশ্যনশ্বিপৰ ষ্ট্ৰেইন হৈ যাব ৰিলেশ্যনটো বেয়া হৈ যাব যদি গ্ৰীণলেণ্ডৰ লগত ৰাছিয়াৰতো কোনো সম্পৰ্ক নাই স্যাৰ নৰ্ডাৰ্ণ চি ৰুটৰ বহুত ইম্পৰ্টেণ্ট ৰোল ন সেইটোতো তেওঁলোকেতো এইটো বন্ধ কৰি দিম বুলিতো কোৱা নাই নহয় চি ৰোডটোতো চলি থাকিব ৰাছিয়াৰ চি ৰোড সেইপিনে যায় ৰাছিয়াৰ লগতো কনফ্লিক্ট এতিয়াও চলি আছে ন তো হাউ ইজ ইট ডিফাৰেণ্ট ৰাছিয়াৰ লগত বহুত ক্ল'জ প্ৰক্সিমিটিত আহি যাব ন যদি ইউএছ এতিয়াও আছে আলাস্কা ইজ ষ্টিল ভেৰি ক্ল'জ টু আলাস্কাটো বাধি দিয়া ইপিনে ফিনলেণ্ড দেখোন একেবাৰে মানে হেৰিত হৈ গ'ল তাৰপিছত লিথুৱানিয়া এষ্টনিয়া আৰু লাটভিয়াটোতো লগতেই লাগি আছে ৰাছিয়াৰ লগত প্ৰক্সিমিটিৰ এতিয়া কোনো প্ৰশ্নই নুঠে প্ৰক্সিমিটি অলৰেডি হৈয়ে গ'ল স্যাৰ অভাৰঅলো যদি মানে যোনটো মাল্টিলেটাৰেলিজম মাল্টিলেটাৰেল ৱৰ্ল্ড অৰ্ডাৰত এটা ইম্পেক্ট পৰিব বিকজ এইটো ইউনিলেটাৰেলি ইউএছৰ একশ্যন হ'ব কালি পৰহি যোনটো ইউএনৰ এক্সিষ্টেঞ্চিয়েল থ্ৰেট এটা ক্ৰিয়েট হয় এক্সেক্টলি ইউএনটো তুমি ঠিকেই কৈছা সেইটোৱে ইউএনৰ এটা এক্সিষ্টেঞ্চ থ্ৰেট এটা আৰু ৱৰ্ল্ডটো যোনটো কল্ড ৱাৰৰ পিছত জাষ্ট হেজমনিৰ পৰা মাল্টিলেটাৰেলিজমৰ পিনে মুভ হৈছিলেহে যদি এইটো বস্তু আহি যায় দেন আকৌ এইটো ইউএছৰ মানে আচ্ছা ইউএছৰ হেজিমনি আৰু বেলেগ ইম্পেক্ট কি পৰিব পাৰে এটা হ'ল ইউএছএ হেজিমনি আহিব ইউএনএ থ্ৰেট হ'ব সেইটো এটা ইম্পৰ্টেণ্ট পইণ্ট আৰু কি হ'ব পাৰে স্যাৰ এনাৰ্কি ইণ্টাৰনেশ্যনেল লেভেলত এটা এনাৰ্কিক চিটুৱেশ্যন কি এনাৰ্কি চিটুৱেশ্যন হ'ব স্যাৰ পাৰে কালি কোনো কাণ্ট্ৰিয়ে ফিয়াৰে নকৰিব ইনভেড কৰিব কাৰণে যোনবোৰ পাৱাৰফুল কাণ্ট্ৰিজ আৰু ইয়াতে চবতকৈ এতিয়া কোন মানে কি কৰিছে এৰিয়াত কি ডেভেলপ হ'ব পাৰে আৰু কি কনফ্লিক্ট ষ্টাৰ্ট হ'ব পাৰে কনফ্লিক্ট কি স্যাৰ নিউক্লিয়াৰ আৰ্মছ ৰেচ এটা ষ্টাৰ্ট হৈ যাব চবেই এতিয়া চব কাণ্ট্ৰিজবিলাকে এতিয়া ডিউ টু ফিয়াৰ অফ এনেক্সেশ্যন সিহঁতে নিউক্লিয়াৰ এটা মানে কি কৰিছে পলিপাৰেশ্যনৰ এটা থ্ৰেট আহি যাব অ'কে আৰু স্যাৰ এতিয়া ইণ্ডিয়াৰ কি এফেক্ট হ'ব এটা ক'ব পাৰিবা নেকি ইণ্ডিয়াৰ কিবা এটা ইম্পেক্ট ইণ্ডিয়াৰ ওপৰত ইণ্ডিয়াৰ কাৰণেও যদি ইউএছ বহুত বেছি পাৱাৰফুল হৈ যায় বা ইউএছএ যদি সেনেকুৱা একশ্যন লয় তো ইণ্ডিয়াৰ কাৰণে সেইটো ঠিক নহয় ইন টাৰ্মছ অফ বিকজ ঠিকে আছে কোৱা ঠিকে আছে মানে ইণ্ডিয়াৰ যোনটো মানে ইউএছৰ লগত ৰিলেশ্যনশ্বিপ বা সেইটো এটা ষ্ট্ৰেইন হৈ যাব যদি এনেইতো ষ্ট্ৰেইন চলি আছে আমাৰতো থ্ৰেট ডিল হোৱাই নাই ইয়েছ টেৰিফৰ ইছ্যুটো অলৰেডি আছে বাট এনেকুৱা যদি একশ্যন লয় ইউএছএ দেন ইণ্ডিয়াৰ কাৰণে বহুত ডিফিকাল্ট হৈ যাব টু মানে ট্ৰাষ্ট ইন আমেৰিকা ঠিক আছে ইয়াতে এটা এড অন কুৱেশ্যন সোধোঁ যদি নেটো কালি ভাঙি যায় ফৰ চাম ৰিজন হোৱাট উইল বি দ্য ইম্পেক্টছ চাইনা আৰু ৰাছিয়া বহুত পাৱাৰফুল হৈ যাব কেনেকৈ বিকজ নেটো যদি নাথাকে চাইনাই পূৰা ইউৰোপত কিন্তু আমেৰিকা যোনে নেটো বনাইছিলে দে ৱেৰ দ্য লিডাৰ্ছ আমেৰিকাই কিবা ভাবি পেলাই নেটো বনাইছিল স্পেচিয়েলি টু কাউণ্টাৰ USSR সেইখিনি সময়ত যদি আজি আমেৰিকাই নিজে জানি বুজি নেটোক ডিছঅৰ্গেনাইজ কৰিব ট্ৰাই কৰি আছে তো তাৰ পিছপিনে কিবা আমেৰিকাৰ ৰিজন থাকিব সেই ৰিজনটো কি হয় ক'ব পাৰিবা নেকি অ'কে ঠিক আছে ছাৰ ঠিক আছে তোমাৰ এতিয়া চিভিল চাৰ্ভিচৰ মোক ক্ৰাইচিছটো অলৰেডি সুধিলোঁ তোমাক অ'কে চেলেঞ্জেছ কি আছে জানিবা নেকি
ক্ৰাইচিছটো বেলেগ চেলেঞ্জেছটো বেলেগ স্যাৰ সিভিল সার্ভিসের চ্যালেঞ্জ এটো যে বহুত জেনারেলাইজড হৈ যায় ইয়াতে মানে আৰু ফ্ৰিকুৱেণ্ট প্ৰমোশনছ অফ পলিটিকেল ইণ্টাৰফাৰেন্স অফ সেইটো এটা মেজৰ চ্যালেঞ্জ হৈ যায় আৰু মানে পলিসি টু অন গ্ৰাউণ্ড ট্ৰান্সলেশ্যনটো সামটাইমছ ইস্যু হৈ যায় ডিউ টু লেক অফ ফাণ্ডছ সেইটো এটা মেজৰ চ্যালেঞ্জ বুলি মই ভাবোঁ আৰু এটা পলিটিকেল আচ্ছা ৰিসেন্ট কিছুমান আমি ফেনোমেনা এটা আকৌ আলোচনা কৰোঁ ওকে এতিয়া ইভিকশন ড্ৰাইভ চলি আছে হয়নে আমাৰ ফৰেষ্ট এৰিয়াবিলাকত ইভিকশন ড্ৰাইভ চলি আছে আজিও চলি আছে এটোত মানে কি কৰিছে কিমান জাষ্টিফাইড বুলি ভাবা তুমি স্যাৰ যদি ইলিগেল কোনোবাই যদি অকুপাই কৰি থৈছে আৰু গভৰ্ণমেণ্টৰ যদি সেইটো লেণ্ড হয় আই থিংক সেইটো গভৰ্ণমেণ্টৰ ফুল ৰাইট আছে to remove them but within the ambit of due process of law মানে গভৰ্ণমেণ্টে প্ৰপাৰ এভিকশন নোটিছ তেওঁলোকক দিব লাগে আৰু ইহঁতক এটা ৰিহেবিলিটেশ্যনো দিব লাগে ওকে ইয়াতে যোনটো বুলডোজাৰ জাষ্টিছ আহে আই থিংক সেইটো ক'ৰবাত না ক'ৰবাত ৰং হৈ যায় বিকজ ডিউ প্ৰচেছ ভায়লেট হৈ যায় যদি তাতে হয় আৰু আচ্ছা ফৰেষ্ট এৰিয়াবিলাকত কিয় ইভিকশন কৰিবলগীয়া হৈছে why eviction has been carried out in the forest area কাৰণটো কি হ'ব পাৰে so ইয়াতে বিকজ ফৰেষ্ট এৰিয়াবিলাকত ট্ৰাইবেলছ বিলাক এনডেঞ্জাৰ হয় ফাৰ্ষ্ট অফ অল বিকজ ট্ৰাইবেলছ বিলাকে তাতে ইনহেবিট কৰে ছেকেণ্ড অগল কি ফৰেষ্ট বিলাকত ডিফৰেষ্টেশ্যন হয় তাতে ফৰেষ্ট ক্লিয়াৰ কৰি পেলাই তাতে এগ্ৰিকালচাৰ একজেক্টলি সেই ডিফৰেষ্টেশ্যনটোৰ কাৰণে তেওঁলোকক হেৰি কৰা হয় কিয় আমাক ফৰেষ্ট দৰকাৰ হয় ফৰেষ্ট বহুত এচেঞ্চিয়েল হৈ যায় ক্লাইমেট চেঞ্জৰ যোনটো আজি ইম্পেক্ট কৰি আছে বা গ্ল'বেল ৱাৰ্মিঙৰ ইম্পেক্ট কৰি আছে আজি ধৰক গুৱাহাটীৰ নিচিনা এৰিয়াতে যদি আমি চাওঁ বিলবোৰ এনক্ৰোচ হৈ আছে যদি বিলবোৰ এনক্ৰোচ হৈ যায় তেন্তে ৱাটাৰখিনি ক'ত যাব আচ্ছা তো বিলৰ ক্ষেত্ৰত এটা ইণ্টাৰনেশ্যনেল কনভেনশ্যন এটা আছে জানা নেকি ৰামচাৰ কনভেনশ্যন ৰামচাৰ কনভেনশ্যন আমাৰ গুৱাহাটীত কোনোবা আছে নেকি তেনেকুৱা স্পট আছে নেকি ৰামচাৰ দীপৰ বিল অ'কে ঠিকে আছে তো এতিয়া ঘটনাটো হ'ল কি যে এই ৰামচাৰ কনভেনশ্যনটোৰ তাৎপৰ্য কি কিহৰ কাৰণে এই মানে কনভেনশ্যনটো পতা হৈছিল স্যাৰ যোনবোৰ ৱেটলেণ্ডছ অফ ইণ্টাৰনেশ্যনেল ইম্পৰ্টেঞ্চ এইটো ৰিকগনাইজ কৰে না ৰামচাৰ সেইটোৱেতো কিয় মানে সেই বস্তুবিলাক কিয় প্ৰিজাৰ্ভ কৰিব লাগে বুলি ক'বলগীয়া হৈছে চ' ৱেটলেণ্ডছবোৰ আমাৰ কিডনিজ নিচিনা কিডনিজ হিউমেন বডিৰ যোনটো কিডনি হয় সেইটোকে ফাংচন কৰে যোনটো এক্সেচিভ ধৰক নিউট্ৰিয়েণ্টছ হওক বা এক্সেচিভ ধৰক পলিউশ্যন হওক সেইখিনি ৱেটলেণ্ডছে চক কৰি লয় আৰু বায়'ডাইভাৰ্চিটিত এটা বহুত ইম্পৰ্টেণ্ট ৰোল প্লে কৰে বাৰ্ডছবিলাক তাতে আহে আচ্ছা বায়'ডাইভাৰ্চিটি বুলি ক'লে কি বুজো আমি চ' বায়'ডাইভাৰ্চিটি মিনছ ফ্ল'ৰা এণ্ড ফ'না যোনটো আৰু ফ্ল'ৰা এণ্ড ফ'না আৰু যোনটো মানে উইদিন এনভাইৰনমেণ্ট যোনটো কোহেবিট কৰে আৰ্থ ছিষ্টেমৰ ভিতৰত দেট ইজ বায়'ডাইভাৰ্চিটি biodiversity. Why biodiversity is required? So biodiversity required because এইটোৱে লাইফটো সাস্টেইন কৰে আৰ্থত কেনেকে স্যাৰ ফুড ৱেববোৰ মেইনটেইন হয় ফুড চেইন মেইনটেইন হয় বায়'ডাইভাৰ্চিটিৰ কাৰণে আৰু এভৰি স্পিচিছৰ নিজৰ এটা ৰোল আছে ইক'চিষ্টেমত চ' দেট ইজ ৱাই বায়'ডাইভাৰ্চিটি ইম্পৰ্টেণ্ট হয় ওকে ঠিক আছে তুমি প্ৰেচিডেন্স জানা প্ৰেচিডেন্স মানে যোনটো পাৰ্লিমেণ্টাৰী প্ৰেচিডেন্স হওক বা একজেক্টলি যেটো আমাৰ মানে ইণ্ডিয়াৰ যেটো মানে হায়াৰকি সিস্টেম য়েছ তাতে সাপোজ তোমাৰ এজন মানে কি কৰিছে ভাৰত ৰত্ন এজন মানুহ আহিছে এজন চেন্ট্ৰেলৰ কেবিনেট মিনিষ্টাৰ আহিছে চিফ জাষ্টিছ অফ ইণ্ডিয়া আহিছে ওকে আৰু আমাৰ অনাৰেবল CM গৈছে এতিয়া তুমি প্ৰেচিডেন্সটো কেনেকৈ মেইনটেইন কৰিবা প্ৰেচিডেন্সটো জানা নাই অৰ্ডাৰ অফ প্ৰেচিডেন্স অৰ্ডাৰ অফ প্ৰেচিডেন্সটো সেইটো কিয় লাগে আমাক স্যাৰ এইটো জাষ্ট চেৰিমনিয়েল পাৰপাছেছ not ceremonial it is not ceremonial it is বহুত important স্যাৰ আই হেভ no idea না ঠিক আছে বেসিক্যালি হেতু হল কি যে ইজ এ প্ৰটোকল মানে এটা নিৰ্দিষ্ট নিয়ম এটা থাকে ওকে সেই নিয়মৰ মতেহে মানে তেওঁলোকৰ মানে হায়াৰাৰ্কিবিলাক ডিসাইড হয় আৰু সেই মতে তেওঁলোকক বহুৱাব লাগিব being a civil servant or police officer you must know this one
প্ৰেচিডেন্টছ তো ওকে আচ্ছা ঠিক আছে তো নেক্সট এটা তোমাক কোৱেশ্চন এটা কৰোঁ সিভিল সার্ভিসেসৰ কোড অফ কন্ডাক্ট কি স্যার সিভিল সার্ভিসেসৰ কোড অফ কন্ডাক্টে সিভিল সার্ভিসেসে কেনেকৈ বিহেভ কৰিব লাগে না সেইটোৱেতো সেই কোড অফ কন্ডাক্টটো কি যেনেকৈ ইলেকশ্যনৰ কোড অফ কন্ডাক্ট বুলি কয় সিভিল সার্ভিসেসৰো কোড অফ কন্ডাক্ট আছে সিভিল সার্ভিসেস কন্ডাক্ট ৰুলছ আছে 1964 সেইটো বেলেগ সেইটো হ'ল তোমাৰ ডিসিপ্লিনাৰী একশ্যনৰ কাৰণে কিন্তু নৰ্মেলি কোড অফ কন্ডাক্ট কি হ'ব লাগে তোমাৰ when you are delivering services to the people as a civil servant at that time what should be your code of conduct sir objectivity accountability transparency লাগে আৰু non partisanship লাগে এতিয়া মোক এটা কথা কোৱা what is the difference between impartiality objectivity and non partisans sir objectivity is looking at মানে things মানে verifiable facts so that is objectivity or impartiality is not favoring anyone non-partisanship means being apolitical yate kono political consideration hobo na lage actions okay তোমাৰ মতে এজন সিভিল সার্ভেন্টৰ সবতছে ইম্পৰ্টেন্ট স্কিলটো কি হ'ব লাগে বা ট্ৰেট communication sir কমিউনিকেশ্যন yes ওকে আৰু তোমাৰ মোটিভেশ্যনটো কি হয় সিভিল সার্ভেন্ট বনিবৰ কাৰণে so বহুত prestigious service হয় অসমৰ সবতকে টপ সার্ভিস হয় আৰু ডাইনামিজম বহুত বেছি আছে স্যাৰ এটা বহুত আৰু ইয়াতে ক্ৰিয়েটিভিটি ফুল অন কৰিব পাৰে মানে যদি হায়াৰ লেভেলছত হলেও আৰু এটা মানে এটা ট্ৰান্সফৰ্মেটিভ ৰোলটো বহুত ডাঙৰ আপুনি কাৰোবাৰ সোশ্যাল জাস্টিস দিব পাৰে ইন এন ইনষ্টিটিউচনেল মেনাৰত সোশ্যাল জাস্টিস দিব পাৰে যদি নৰ্মেলি আমি চাওঁ কোনোবা যদি প্ৰাইভেট ইণ্ডিভিজুৱেলে যদি কিবা সোশ্যাল জাস্টিস কৰিব বা ধৰক ফিলান্থ্ৰপি কৰিব এটা বহুত মিনিমাল হয় ইয়াতে ইনষ্টিটিউচনেল লেভেলত স্কোপটো বহুত ডাঙৰ হৈ যায় ওকে তো তাতে এটা কথা সুধো তুমি ক'লা কি ষ্টাৰ্টিঙত কি তুমি এডিআৰই এক্সাম দিছিলা দেন তুমি কম্পিউটাৰ অপাৰেটৰ এক্সাম দিছিলা তো ডু ইউ থিংক ইউ লেক ফ'কাছ চামৱেৰ বিকজ যদি তোমাৰ APSC এণ্ড চিভিল সাৰ্ভেণ্ট বনাত মোৰ গ'ল আছিলে ৱাই ডিড ইউ গ' ফৰ ছাচ এক্সামছ ফেমিলি প্ৰেছাৰো আছিলে ফেমিলি প্ৰেছাৰ অলপ আছিলে ঠিক আছে আচ্ছা ছাৰ সুধো ঠিক আছে হেৰি এতিয়া মানে কি কৰিছে যে এটা ব্ৰড বেছ কুৱেশ্যন হয় কিন্তু মানে স্পেচিফিকো হয় কাৰাপশ্যনটো এটা ইছ্যু হৈ আছে আজিৰ দিনত অ'কে এতিয়া কাৰাপশ্যন যদি আমি এনালিচিছ কৰিবলৈ যাওঁ এইটো এটা বহুত ডাঙৰ এটা ছাবজেক্ট হৈ যায় ইট এনকম্পাছেছ মানে কি কৰিছে ভেৰিয়াছ ট্ৰেইটছ অফ লাইফ এনিৱে এতিয়া এটা জাষ্ট হোৱাট ইজ ইয়ৰ পাৰচেপশ্যন এবাউট কাৰাপশ্যন স্যাৰ কাৰাপশ্যনটো একদম মানে একদম একচেপ্টেবলে নহয় এটলিষ্ট পাব্লিক সাৰ্ভেণ্টৰ কাৰণেতো মানে কাৰাপশ্যন ইন এনি ফৰ্ম ইজ মানে একচেপ্টেবল নহয় এতিয়া কাৰাপশ্যন কি ফৰ্ম আছে মানে এটাটো কলিউজিভ আৰু কোয়াৰ্চিভ মানে form of okay corruption coercive form of corruption okay that is one thing which is most prevalent aru baki ki form of corruption ase so collusive aru coercive collusive is like ki mane give and take sorry yes aru coercive is like ki forceful yes aru moral corruption eta hoy etu to tar bhitorate humai pore yes okay aru ki form of corruption ase আৰু বহুত ফৰ্ম অফ কাৰাপশ্যন আছে ঠিক আছে এতিয়া মানে কি কৰিছে যে এই কাৰাপশ্যনটো মানে কি কৰিছে হোৱাট আৰ দ্য ফেক্টৰ ৰেছপনচিবল ফৰ দ্য ইমাৰ্জেঞ্চ অফ কাৰাপশ্যন স্যাৰ সবকে ফাষ্ট মানে হেৰি লাগে ধৰক সোনকালে সব বস্তু সেইটো কি বুলি কয় ফাৰ্ষ্ট গ্ৰেটিফিকেশ্যন ओके ग्रेटिफिकेशन বুলি কয় ওকে তাৰ পিছত আৰু আমি এটা একসেপ্টেন্স আহি গৈছে কাৰাপশ্যনক লৈ পেলাই যে চলতা হে যোনটো এটিটিউড এটা যে চলি যাব এইটো ঠিক আছে এতিয়া তুমি হেতু কেনেকৈ এড্ৰেছ কৰিবা মানে তুমি মানে বহুত ফেক্টৰ আছে মই হেতুকে কৈছো তোমাক হেতুৰ কাৰণে মানে হোৱাট আৰ দ্য ফেক্টৰছ ৰেছপনচিবল বুলি মই তোমাক কৈছিলো ফেক্টৰ বহুতখিনি তুমি এনালিসিস কৰিব পাৰিলাহেঁতেন ওকে বাৰু ঠিক আছে তুমি মানে এটা জাস্ট ওভাৰঅল এটা ভিউ এটা ললা যে মানে কি কিছু হোতা হে এটা মোটিভ এটা লৈ কিনে মানুহে কামবিলাক কৰে
এতিয়া বেসিক্যালি মানে কি কৰিছে যে এই কারাপশনটো কেনেকৈ এড্ৰেছ কৰিব পাৰিবা তুমি স্যার ই গভর্নেন্সৰ থ্ৰুৱেদি যদি ই গভৰ্নেন্সটো অকল ই গভৰ্নেন্স ইজ সাফিচিয়েন্ট নে টু এড্ৰেছ দ্য ৰুট অফ কারাপশন স্যার ভিজিলেন্সও ষ্ট্ৰং কৰিব লাগিব এফাৰ্ট ফ্ৰম দ্যাট মেনি ফেক্টৰ্ছ মেনি মানে কি কৈছে তোমাক সেইটোৰ কাৰণে মই সুধিছিলোঁ যে হোৱাট আৰ দ্য ফেক্টৰ্ছ বহুত আছে আৰু বহুত ধৰণে তুমি মিটিগেট কৰিব পৰা যায় বাৰু সেইখিনি বাদ দিয়া তুমি সেইটো লেভেললৈ তুমি স্যাৰ এটা ফেক্টৰ মোৰ মাইণ্ডত আহিছে এতিয়া কোৱা স্যাৰ বহুত ডিসক্ৰিশনাৰী পাৱাৰ আছে সিভিল সাৰ্ভেন্টছৰ লগত ঠিক আছে পাব্লিক সাৰ্ভিচেছৰ ঠিক লগত আছে বাৰু সেই ডিছক্ৰিশনাৰীটো তেওঁলোকে মানে কি কৰিছে এবিউচিভ ইউজ কৰে সেইটোৰ কাৰণে কাৰাপশ্যন হয় ঠিক প্ৰপাৰ আছে এছঅপি নাথাকিলে অ'কে ঠিক আছে এছঅপি আছে ষ্টেট গভৰ্ণমেণ্টৰ চব এছঅপি আছে কিন্তু মানে কি কৰিছে ইট ইজ ব্লাটাণ্টলি ফ্লোটেড অ'কে সেইটো বাৰু পিছৰ কথা এতিয়া তুমি বাকী কাৰাপশ্যনৰ কথাটো বাদ দিয়া ছ'চিয়েল কাৰাপশ্যন অ'কে মানে তোমাৰ ষ্টেট লেভেল কাৰাপশ্যন নেশ্যনেল লেভেল তোমাৰ ইণ্টাৰনেশ্যনেল লেভেল সেইবিলাক বাদ দিয়া তোমাৰ ভিলেজ লেভেল বেলেগ বেলেগ লেভেলত কাৰাপশ্যনবিলাক হৈ থাকে এতিয়া তোমাৰ নিজৰ ইণ্ডিভিজুৱেল কাৰাপশ্যনটো তুমি ডিফিট কৰিবৰ কাৰণে কি ষ্টেপ ল'বা what kind of step would you like to take so that personally I can defeat corruption নিডছবোৰ যদি আমি কম্প্ৰমাইজ মানে নিডছবোৰ যদি আমি সাপ্ৰেছ কৰিব পাৰোঁ নিজৰ যদি এক্সেছিভ যদি ধৰক এক্সট্ৰা ভেগেন্স আমি যদি নিবিচাৰোঁ দেন কাৰাপশ্যন আই থিংক সেইটো ইণ্ডিভিজুৱেল লেভেলত বহুত লেভেল মানে সেইটো কাৰ্ভ কৰিব পাৰে okay এনেও বহুত বেছি নিডছ থাকিলে সেইটো এনভাইৰনমেণ্টৰ কাৰণেও ভাল নহয় আৰু পাৰ্চনেল লেভেলতো ভাল নহয় অকল নিডছ কণ্ট্ৰল কৰি তুমি হেৰি কৰিবানে ইণ্ডিভিজুৱেল লেভেলত এইটো ইণ্ডিভিজুৱেল লেভেলত অকল সেইখিনিয়ে নে আৰু বেলেগ কিবা ষ্টেপ আছে নেকি এজ এ চিভিল চাৰ্ভেণ্ট যদি চাই দেন মানুহৰ প্ৰতি একাউণ্টেবিলিটিটো থাকিব লাগিব বা ট্ৰান্সপেৰেঞ্চিটো যদি থাকে ইণ্ডিভিজুৱেল লেভেলত সেইটোও কাৰ্ভ কৰিব পৰা যায় okay আচ্ছা ইয়াতে এটা এড অন কুৱেশ্যন সোধোঁ হা যেতিয়া ইণ্টাৰভিউত এজন কেণ্ডিডেট আহে চবে কয় কি কাৰাপশ্যন আমি ডিফিট কৰিম বা কাৰাপশ্যন এটলিষ্ট ইণ্ডিভিজুৱেল লেভেলত আমি কাৰাপশ্যন কৰিম বাট দেন দেখা যায় ভিতৰত গৈ মেক্সিমামে কৰাপ্ট হৈ যায় তোমাৰ কি লাগে কি কাৰণ হ'ব পাৰে ছাৰ যোনটো মটিভ লৈ সিহঁতে আহে যেতিয়া বহুত টকা পইচা দেখে বেলেগৰ আই থিংক সেইটোৰ পৰা চুইড হৈ যায় কিয় চুইড হৈ যায় ছাৰ চবে এটা মানে ধৰক ছ'চিয়েল মিডিয়া হওক বা কিবা হওক সেইবোৰ এটা লাইফষ্টাইল বিচাৰে বাট এজন চিভিল চাৰ্ভেণ্টৰ যোনটো মেণ্টেলিটি সেইটো কেনেকৈ ডিফাৰেণ্ট হ'ব লাগে নৰ্মেল মানুহতছে ইন টাৰ্মছ অফ কাৰাপশ্যন ইন টাৰ্মছ অফ কাৰাপশ্যন কাৰাপশ্যনটো থাকিবই নালাগে যদি চিভিল চাৰ্ভিচেছত কোনোবা আহি আছে তেন্তে সি অলৰেডি ন'জ যে মানে তাৰ ৰোল কি হয় যদি টকা পইচাৰে যদি কথা থাকে দেন সি প্ৰাইভেট ছেক্টৰত যাব পাৰে প্ৰাইভেট ছেক্টৰতো স্কাই ইজ দ্য লিমিট চ' তাতে নিজৰ পটেঞ্চিয়েল যদি আছে তো সি বহুত কিবা কিবি কৰিব পাৰিব অ'কে ইয়াতে এটা কথা সুধোঁ ৰিচেণ্টলি হাউ ডু ইউ ভিউ ছ'চিয়েল মিডিয়া বাই দ্য ৱে ছ'চিয়েল মিডিয়াৰ বহুত পজিটিভ ছাইডো আছে বহুত নিগেটিভ ছাইডো আছে পজিটিভ ছাইডখিনি কোৱাচোন আৰু নিগেটিভ পজিটিভ ছাইড কি ইনফৰ্মেশ্যন ডিছেমিনেশ্যনটো বহুত ফাষ্ট হৈ গৈছে okay মুভমেণ্ট হওক বা কিবা হওক মবিলাইজেশ্যন বা পাব্লিক অপিনিয়নটো লগতে বহুত ইজি হৈ যায় ডিউ টু ছ'চিয়েল মিডিয়া কাৰোবাৰ লগত ইনজাষ্টিছো যদি হৈছে সেইটো বস্তু হাইলাইট কৰিব পাৰে ছ'চিয়েল মিডিয়াৰ থ্ৰুৱেদি নেগেটিভছখিনি কোৱা নেগেটিভছ এইটো হৈ আছে কি মানুহৰ ব্ৰেইন ৰট হ'ব ধৰিছে আৰু এটা পাৰ্টিকুলাৰ ছেট অফ মানে মাছ অফ পিপল ক্ৰিয়েট হৈছে ইয়াতে মানে ইণ্ডিভিজুৱেল যোনটো অপিনিয়ন সেইটো আটাইতকৈ ডাঙৰ ছ'চিয়েল মিডিয়াৰ ডিফেক্টটো কি ক'ত আছে ছ'চিয়েল মিডিয়াৰ চবচে ডাঙৰ ডিফেক্টটো ক'ত আছে ছাৰ মোৰ হিচাপত এইটো ছ'চিয়েল মিডিয়াৰ চবতকৈ ডাঙৰ ডিফেক্টটো এইটো যে চব US চেণ্ট্ৰিক হয় US চেণ্ট্ৰিক হয় US একজেক্টলি মই সেইটো পইণ্টতে ক'ব বিচাৰিছোঁ US চেণ্ট্ৰিক হয় তাত কি প্ৰব্লেম আছে চবচে ডাঙৰ প্ৰব্লেম কি আছে তুমি মানে আৰ্টছৰ মানুহ অলপমান হয়তো গম নাপাবও পাৰা কিন্তু জানিবও লাগে তুমি ছাৰ আইডিঅ'লজিকেলিটো USA পুৰা কণ্ট্ৰল কৰিব বুজি পাইছোঁ সেইটো হয় সেইটোতো ক'লা আৰু তাৰ লগত কি ছিষ্টেম আছে ছিষ্টেমটোত মানে টেকনিকেলি টেকনিকেলি সেই বস্তুটোৱে মানে মাইণ্ডবিলাক চুৱে কৰি লৈ যায় সেই টেকনিকেল মানে কি হৈছে প্ৰচেছটোৱে মেনিপুলেশ্যন কৰি চুৱে কৰে যিটো তুমি কৈ আছা যে USA চেণ্ট্ৰিক ঠিকেই কৈছা সেইটো এইটো পলিটিকেল চায়েন্সৰ লেংগুৱেজতো এজন থিংকাৰ আছে অলথুজাৰ তেওঁ ইণ্টাৰপিলেশ্যন বা হেলিং বুলি কৈছিলে সেইটো কেনেকৈ কৰে বস্তুটো টেকনিকেলি কেনেকৈ কৰে
engagement engineer নে something এনেকুৱা কিবা এলগৰিথম algorithmic engineer এলগৰিথম মানে কি বুজা তুমি algorithm means at a particular so ঠিক আছে তুমি হিউম্যানিটি সাবজেক্টৰ ঠিক আছে না এটা তুমি এটো কোৱা পাহৰি গলো মানে মই সেই সায়েন্স মানে টেকনিক্যালি মই বহুত মানে ইন্টাৰেষ্ট ৰাখিছিলো এবোৰ এতিয়া অলপ ব্ৰাশ আপ আচ্ছা কৰিছো ঠিক আছে তুমি এটো কোৱাচোন কি এটো আমি যদি ৰখাব লাগে সো ইণ্ডিয়াৰ যোনটো পপুলেশ্যন হয় আমাৰ বহুত ইয়াং পপুলেশ্যন এটা আছে তো আজি যদি তুমি যোনটো ক'লা কি ব্ৰেইন ৰট হৈ আছে ব্ৰেইন ৰট মানে জানা ন কি কয় ৱৰ্ডটো তুমি ইউজ কৰিছা যিহেতু তো আমি কি কৰিব পাৰোঁ এইটো ৰখাবৰ কাৰণে যোনটো অষ্ট্ৰেলিয়াই আনিছে যোনটো কি কৰিছে অষ্ট্ৰেলিয়া ধৰক ষ্ট্ৰিক্ট পেৰেণ্টেল কণ্ট্ৰোল আনিছে ফৰ 16 ইয়াৰ্ছৰ যোনটো 16 ইয়াৰ্ছৰ উইল ইট বি পচিবল ইন ইণ্ডিয়া so political will থাকিলে I think it is possible how can you implement it in such diverse country like India য'ত বহুত মানুহে যোনটো পেৰেণ্টেল কণ্ট্ৰোল যোনটো অষ্ট্ৰেলিয়া আনিছে ইণ্ডিয়াত বহুত মানুহে পেৰেণ্টেল লেভেল এজৰ মানুহে টেকন'লজিৰ লগত ইমান ৱেল ভাৰ্ছড নহয় তো how will they control কেৰালা মডেলটো আনিব লাগিব কেৰালাত যোনটো ডিজিটেল লিটাৰেচি ইহঁতে কৰিছে 100% ডিজিটেল লিটাৰেট ষ্টেট হৈ গৈছে কমিউনিটি লেভেলত গৈ পেলাই SHGৰ যোনখিনি কুটুম্বাশ্ৰীৰ যোনখিনি মানে ওমেনখিনি ইহঁতে গৈ পেলাই চবক ট্ৰেইনিং দিছে সেনেকুৱা যদি এক্টিভ আমি যদি ধৰক NGOs বিলাকক ইউজ কৰোঁ আৰু ধৰক কমিউনিটি লেভেলত যদি সেইখিনি বস্তু কিন্তু অকল পেৰেণ্টেল লেভেল আৰু কমিউনিটি এপ্ৰ'চটো পেলাই ঠিক হ'বনে গভৰ্ণমেণ্ট ছাইডৰ পৰাও লাগিব এইটো ছাৰ কি কৰিব লাগিব গভৰ্ণমেণ্টে ৰেগুলেশ্যন আনিব লাগিব ফৰ লাইক এক্সাম্পল দিয়া তুমি যদি কালি সেনেকুৱা এটা পষ্টত বহা তুমি কি কৰিবা মোৰ হিচাপত যোনখিনি স্মলাৰ মানে ধৰক এটা পাৰ্টিকুলাৰ এজৰ তলৰ যোনখিনি ল'ৰা ছোৱালী ইহঁতৰ কাৰণে যোনটো টাইম ন মানে ধৰক ছ'চিয়েল মিডিয়াৰ টাইম let's forget the small age group I'm talking about the age group from like around 12 to 25 26 এইটো যোনটো এজ গ্ৰুপ হয় সেইটো এজ গ্ৰুপ লাইক আফটাৰ 18 তো দেন তো no one can control them পেৰেণ্টেল কণ্ট্ৰল নাহে তাতে ৰেগুলেশ্যন সিহঁতি নামানে তেতিয়া how will you control them ছাৰ এইটো ইণ্ডিভিজুৱেল লেভেলতে আহিব লাগিব ফাৰ্ষ্ট দেন সেইটো বস্তু কেনেকৈ আনিবা ছাৰ এইটোৱে এৱেৰনেছ কেম্পেইন ক্ৰিয়েট কৰিব লাগিব এৱেৰনেছ মানুহবিলাকক পজিটিভ নেগেটিভ ধৰক আমি চিভিল ছাৰ্ভিচ যেতিয়া পঢ়ি আছোঁ তেতিয়া আমি পজিটিভ নিগেটিভ আমি গম পাওঁ আমাক শিকায় সেইখিনি বস্তু কমন পাব্লিকে গম নাপায় এৱেৰনেছ কেম্পেইন কেনেকৈ আনিবা সেইটো জানিব খুজি আছোঁ মই ছাৰ এইটো NGO ইউজ কৰিব লাগিব NGO ইউজ কৰিব বিকজ ছ'চিয়েল মিডিয়া আনিলেতো তুমি ক'লা কি আমেৰিকাৰ কোম্পানী হয় সিহঁতিতো সেনেকৈ এৱেৰনেছ কেম্পেইন আনিবই নিদিব গ্ৰাউণ্ড লেভেলত আনিব লাগিব আৰু এটা কৰ্ণাটকাত বহুত ধুনীয়া এটা ইনিচিয়েটিভ মই এটা ভিলেজত শুনিছিলোঁ ৰিচেণ্টলি মই পাৰিছোঁ তাতে এটা বেল বাজে 2 আৱাৰ্ছৰ কাৰণে চব ছ'চিয়েল মিডিয়া পেৰেণ্টছে বন্ধ কৰি দিয়ে একদম এইটো মানে ভিলেজ লেভেলতে সেইটো আনিছে আৰু তেতিয়া জাষ্ট 2 আৱাৰ্ছ পঢ়ে টিভি চিভি চব বন্ধ কৰি দিয়ে সেনেকুৱা ধৰণৰ ইনিচিয়েটিভ যদি লোৱাৰৰ পৰা হায়াৰ লেভেলত যায় সেইটো বহুত বেনিফিচিয়েল হ'ব মোৰ হিচাপত ছ'চিয়েল মিডিয়া কাৰ্ড কৰিব ঠিক আছে আচ্ছা আমাৰ অনাৰেবল CMA এতিয়া দাভোছত গৈছে গম পোৱা নহয় য়েছ ছাৰ দাভোছত হেৰি কি আছে তাত ছ' ৱৰ্ল্ড ইকনমিক ফ'ৰাম তাত আমাৰ অনাৰেবল CMA যিটো লেকচাৰ দিছিলে শুনিছিলা নেকি নাই ছাৰ মই শুনা নাই তেখেতে এটা ছেক্টৰৰ ওপৰত গুৰুত্ব দিছে আৰু ইনভেষ্টমেণ্টৰ কাৰণে মানে কি কৰিছে ইণ্টাৰনেশ্যনেল হেৰি ইনভেষ্টৰবিলাকক আহ্বান জনাইছে সেইটো হ'ল টুৰিজিম ছেক্টৰটো অসমৰ মানে কি কৰিছে টুৰিজিম পটেঞ্চিয়েলটোৰ বিষয়ে অলপমান কোৱাচোন ছাৰ অসমত টি টুৰিজিম অ'কে টি টুৰিজিম আচ্ছা এটা জাষ্ট মোক এটা কথা কোৱা আজিৰ দিনত টি টুৰিজিমত কি ডিফিচিয়েঞ্চি আছে কি ডিফেক্ট আছে যাৰ কাৰণে নেকি আমি টি টুৰিজিমটো মানে বুষ্ট আপ কৰিব পৰা নাই জানা নেকি ছাৰ টি ষ্টেটছবোৰ বহুত ডিলাপিডেটেড কণ্ডিশ্যনত আছে বহুত টি ষ্টেটছবোৰ বহুত একজেক্টলি তেনেকৈ নহয় বস্তুটো অন্য কিছুমান মানে কি কৰিছে মানে হেৰিত ছেক্টৰত মানে কি কৰিছে এটা বাৰু ডিলাপিডেশ্যন কণ্ডিশ্যনটো তুমি কৈছা মই মানি লৈছোঁ অ'কে নেক্সট আমি যোনখিনি ডমেষ্টিক ধৰক টি ষ্টেটৰ যোনটো টুৰিজিম নহয় মেইনলি এইটো ফৰেনাৰ কাৰণে অ'কে ঠিক আছে সেইটো মানে কি কৰিছে কেনেকৈ আমি ইম্প্ৰুভ কৰিব পাৰোঁ কি এক্টিভিটিছ লৈ কিনি আমি টি টুৰিজিমটো আৰু ইম্প্ৰুভ কৰিব পাৰোঁ কিবা আইডিয়া আছে অ'কে ঠিক আছে ছেকেণ্ড এটা কথা কোৱা টুৰিজিম বুলি ক'লে মানে কি কৰিছে এইটো এটা ভাষ্ট এটা মানে কি কৰিছে প্লেটফৰ্ম হয়
ওকে কি টুৰিজিম থাকে তুমি এটা ক'লা টি টুৰিজিম তাৰপিছত নেক্সট মেডিকেল টুৰিজম মেডিকেল টুৰিজিম ইকো টুৰিজম টুৰিজিম ৰিলিজিয়াছ টুৰিজম ৰিলিজিয়াছ টুৰিজিম আৰু আৰু হেৰিটেজ টুৰিজম হেৰিটেজ টুৰিজিম আৰু ধৰক কালিটাৰী টুৰিজমো হ'ব পাৰে ওকে কালচাৰেল টুৰিজিম আৰু ধৰক ট্ৰাইবছৰ যদি চাওঁ সেইটো কি টুৰিজিমত পৰিব কালচাৰেল কালচাৰেল টুৰিজমত টুৰিজিমত পৰিব পৰিব এইটো আৰু কি টুৰিজিম আছে ছাৰ এডভেঞ্চাৰ টুৰিজম এডভেঞ্চাৰ টুৰিজিম আৰু ছাৰ এতিয়া ঠিক আৰু আছে আৰু বহুত টুৰিজিম আছে ওকে এতিয়া মোক এটা কথা কোৱা এতিয়া যিখিনি টুৰিজিমৰ তুমি কথা ক'লা তাৰ পটেনচিয়েল আমাৰ অসমত কিমান আছে ফাৰ্ষ্ট চিষ্টেমেটিকেলি আমি যাওঁ অলপ টুৰিজিমৰ ওপৰত আমি ডিছকাছ কৰিম পটেনচিয়েল কি আছে ছাৰ এটাকে ক'ব লাগিব জাষ্ট কৈ যোৱা তুমি ছাপ'জ মেডিকেল টুৰিজিমৰ পটেনচিয়েলিটি কি আছে ছাৰ নেইবাৰিং নৰ্থ ইষ্টাৰ্ণ ষ্টেটছৰ যোনখিনি আছে তাৰ পৰাতো ইয়াতে মানে অসমত বহুত মানে ভাল মেডিকেল ফেচিলিটিজ আছে ধৰক এইমছ গুৱাহাটী আছে গুৱাহাটী মেডিকেল কলেজ এণ্ড হস্পিটেলো আছে ত' মেডিকেল টুৰিজম সঁচাকৈ তেওঁলোকক আমি এট্ৰেক্ট কৰিব পাৰিছোঁনে ছাৰ নৰ্থ ইষ্টাৰ্ণৰ বাকী ষ্টেটছৰ যোনখিনি আছে তাৰ পৰাতো আমি এট্ৰেক্ট কৰিব পাৰিছোঁনে য়েছ বহুত কম আচ্ছা ঠিক আছে মেডিকেল টুৰিজিমৰ আমাৰ আৰু এটা ইম্পৰ্টেণ্ট টুৰিজিম আমাৰ এতিয়া মানে অসমত মৰহি গৈছে কি টুৰিজিম মৰহি গৈছে বহুত ইম্পৰ্টেণ্ট টুৰিজিম এটা সময়ত ইমান বুমিং আছিল এতিয়া টোটেলি মৰহি গৈছে ছাৰ ইকো টুৰিজম নেকি ছাৰ আইডিয়া নাই এডুকেশ্যন টুৰিজিম এট ওৱান পইণ্ট অফ টাইম কটন কলেজত তোমাৰ ফৰেনৰ ষ্টুডেণ্ট আহি কিনি পঢ়িছিলে আজি আমাৰ এডুকেশ্যন লেভেল ইমান ডিটেৰিয়েশ্যন হৈ গ'ল এতিয়া কটনত কোনেও এডমিশ্যনেই নলয় চিট খালী হৈ থাকে যোৱাবাৰ মই কটনত ফ্ৰেছাৰ ছ'চিয়েলত গৈছোঁ বহুত চিট খালী ওকে গতিকে সেই বস্তুটো আমাৰ মানে কি কৈছে ৰিভাইভ কৰিব পাৰে আচ্ছা ঠিক আছে বাকী ইকো টুৰিজিম এডভেঞ্চাৰ টুৰিজিমত আমাৰ পটেনচিয়েল কি আছে আৰু আমি কিমান ইউটিলাইজ কৰিছোঁ ইকো টুৰিজম আই থিংক বহুত অসমত ছাকচেছফুল হয় বিকজ কাজিৰঙা নেশ্যনেল পাৰ্ক হওক মানস হওক বা ধৰক হিল যোনবোৰ জেগা আছে আমাৰ তাতেতো বহুত লেভেললৈকে ইকো টুৰিজমটো হৈছেই ছাকচেছফুল তাৰ এটা হেৰি ডিছএডভান্টেজ এটা পইণ্ট এটা ক'ব পাৰিবা নেকি ইকো টুৰিজিমৰ মানে এনভাইৰমেণ্টেল পলিউশ্যন হয় ইকো টুৰিজম যদি ওকে কেনেকৈ এনভাইৰমেণ্টেল পলিউশ্যন হয় বিকজ ধৰক যোনবোৰ ইকো চেঞ্চিটিভ জোন তাতে ইনফ্ৰাষ্ট্ৰাকচাৰ ক্ৰিয়েট হয় তাৰপিছত আহি পেলাই মানুহ পলিউশ্যনো ক্ৰিয়েট কৰে মানুহৰ চিভিক চেন্স লেক কৰে চামটাইমছ তাৰ উপৰিও মেজৰ ফেক্টৰ কি হ'ব পাৰে এনভাইৰমেণ্টেল পলিউশ্যনৰ মেজৰ ফেক্টৰ ছাৰ ফৰেষ্ট ক্লিয়াৰেঞ্চ হয় ফৰেষ্ট ক্লিয়াৰেঞ্চটো নহয় ইকো টুৰিজিমততো ফৰেষ্ট ক্লিয়াৰেঞ্চ নহয় সেইখিনিতো এটা বেলেগ এটা প্ৰেছাৰ এটা পৰে সেইটোৰ কাৰণে মানে কি কৰিছে সেইটোত এনভাইৰমেণ্টেল পলিউশ্যনটো হয় ক'ব পাৰিবানে নোৱাৰে ন আচ্ছা ঠিক আছে আচ্ছা এতিয়া ঘটনাটো হ'ল কি যে তুমি অসমৰ কিছুমান ষ্টেটিষ্টিক্স জানানে ফৰ এক্সাম্পল এতিয়া টুৰিজিম ষ্টেটিষ্টিক্স জানানে মই চাব লাগিব সেইটো চাবা তুমি অ'কে আচ্ছা ঠিক আছে ঠিক আছে হ'ব আচ্ছা আমাৰ বহুত পইণ্ট এতিয়াও ডিছকাছ কৰিবলৈ থাকি গ'ল তুমি যিহেতু মক ড্ৰিল কৰিবলৈ আহিছা কেতিয়া তোমাৰ ইণ্টাৰভিউ আছে ছাৰ 2 তাৰিখে না বন্ধ কৰি দিম নেকি তাৰপিছত ঠিক আছে বন্ধ কৰি লওঁ হেৰিখিনি হ'ব ছাৰ আমি হেৰি কৰি দিম কাট আউট কৰি দিওঁ কাট আউট কৰি দিওঁ এতিয়া তুমি প্ৰিপাৰেশ্যনৰ কাৰণেহে আহিছা মেইনলি আচ্ছা ক'ত তুমি আৰু ইণ্টাৰভিউ দিছিলা ছাৰ SPMত দিছোঁ এটা আৰু ক'তো দিয়া নাই আচ্ছা এতিয়া SPMৰ যিটো ইণ্টাৰভিউ আৰু আমাৰ আজিৰ ইণ্টাৰভিউটোৰ মাজত কিবা ডিফাৰেঞ্চ পাইছা নেকি ছাৰ SPMততো মোক গোটেই পলিটিকেল চায়েন্সে সুধিলে সেইটোতো হ'ব নোৱাৰে ওৱান ছাইডেডটো কেনেকৈ হ'ব মেক্সিমাম পলিটিকেল চায়েন্সে মোক সুধিলে মই মানে দুপৰীয়া টাইমত গ'লোঁ সেইটোতো হ'ব নোৱাৰে আচ্ছা ঠিক আছে পলিটিকেল চায়েন্সটো সুধিলে কি ডিফাৰেঞ্চ পালা আজি আমাৰটো আৰু তেওঁলোকৰ মাজত
এইটোতো বহুত গ্ৰিলিং হৈছে মানে আজিৰ যোনটো ইণ্টাৰভিউ হয় মানে ইমান ডাইভাৰ্ছ মই এক্সপেক্ট কৰা নাছিলোঁ ইমান ডাইভাৰ্ছ মানে ছাবজেক্টছত মোক সোধা যাব তোমাৰ আৰু বহুত ছাবজেক্ট হৈ গ'ল আমাৰ এতিয়া আমি এগ্ৰিকালচাৰ ছেক্টৰ আমি ডিছকাছ কৰাই নাই ইকনমিক ছেক্টৰ আমি ডিছকাছ কৰাই নাই বুজি পাইছা নহয় গতিকে মানে কি কৰিছে আৰু আমাৰ মানে কি কৰিছে তোমাৰ মানে বহুতখিনি বস্তু আমি মানে কি কৰিছে এতিয়াও সুধিবলৈ থাকি গ'ল কিন্তু আমি আজি যিটো আমি ইণ্টাৰভিউ তোমাক মক ড্ৰিল কণ্ডাক্ট কৰিছোঁ আমাৰ ইণ্টেনশ্যনটো হ'ল যে মানে কি কৰিছে এজ এ চিভিল চাৰ্ভেণ্ট আমাৰ মানে এজন কেণ্ডিডেটৰ পাৰ্চপেক্টিভটো হ'ব লাগে এনালিটিকেল যিকোনো বস্তু এনালিচিছ কৰিব লাগে বুজি পাইছা নাই এইটো ইণ্টাৰভিউটো কুইজিং নহয় জাষ্ট তোমাক উত্তৰ কুৱেশ্যন এটা সুধিলোঁ তুমি জাষ্ট ক'লা গতিকে এতিয়া ঘটনাটো হ'ল কি যে আৰু ইণ্টাৰভিউ বুলি ক'লে মানে কি কৰিছে এটা ইনফিনিট বস্তু কি সুধিব পাৰে কি নুসুধিব কোনো ঠিকনা নাই কোনেও ক'ব নোৱাৰে অ'কে কিন্তু আমি আমাৰ মানে কি কৰিছে বেছিক মানে এপ্ৰ'চটো হ'ব লাগে যে মানে কি কৰিছে হাউ মাছ ডেপথ অফ এনালিচিছ ইউ প্ৰচেছ আমি সেইটো মানে কি কৰিছে কেণ্ডিডেটজনক চাবলৈ ট্ৰাই কৰোঁ মানে দিবলৈ চেষ্টা কৰোঁ তেওঁ নিজে সেই বস্তুটো বিল্ড আপ কৰি লওক আমি এটা ডাইৰেকশ্যনহে দিব পাৰোঁ সেই ডাইৰেকশ্যনটো তোমাক দিছোঁ যে মানে কি কৰিছে তোমাৰ বেচিকেলি APSC ইণ্টাৰভিউবিলাক মানে কি কৰিছে ইট ইজ নট কুইজিং এটা ঘটনা তোমাক এতিয়া আকৌ তোমাক ঘূৰি আহিছোঁ হোৱাই পাৰ্চনেলিটি টেষ্ট ইজ ৰিকুৱাৰ্ড ইন APSC তোমাৰ পাৰ্চনেলিটি টেষ্টেই হ'ব তাকতো নলেজ টেষ্ট নহয় বিকজ your knowledge has already been tested in the written examination okay but the thing is that your personality will be tested in the interview whether you are fit enough to render services to the people or not okay সেই বস্তুটো টেষ্ট কৰিবৰ কাৰণেহে আমি মানে কি কৰিছোঁ পাৰ্চনেলিটি টেষ্টটো লওঁ অ'কে গতিকে এতিয়া ঘটনা সেই পাৰ্চনেলিটি টেষ্টটো লওঁতে এতিয়া মানে কি কৰিছে বেছিক এপ্ৰ'চটো হ'ল কুৱেশ্যনবিলাকৰ এপ্ৰ'চটো হ'ল ইয়ৰ ডেপথ অফ থিংকিং বুজি পাইছা ইয়ৰ এনালিচিছ ইয়ৰ ডিচিশ্যন মেকিং পাৱাৰ ইয়ৰ কনফ্লিক্ট ৰিজলিউশ্যন দিছ থিংছ আৰ টেষ্টেড ইন ইয়ৰ ইণ্টাৰভিউ ইয়াত জ্ঞান টেষ্ট কৰা নহয় ইট ইজ নট কুইজ চিম্পলি গিভিং এনচাৰ এতিয়া এতিয়া বহুত কথাত এনেকৈ কয় যে মই বোলে যিমান এনচাৰ মোক কি কুৱেশ্যন মোক যিমান সুধিছিলে চব মই এনচাৰ ক'লোঁ অ'কে সেইকাৰণে কেণ্ডিডেটজনে ছেটিছফাই হৈ যায় আই এম ভেৰি মাছ ছেটিছফাইড ডেট আই হেভ টেকলড অল দ্য কুৱেশ্যনছ বাট দ্য থিং ইজ ডেট তোমাৰ কুৱেশ্যন টেকল কৰা এপ্ৰ'চটো কি কৰিছে ইণ্টাৰভিউৰে বা মানে কি কৰিছে বৰ্ডে এক্সপাৰ্টে কেনেকৈ ল'লে সেইটো তুমি নাজানা বুজি পালা এনালিটিকেল ডেপথটোহে লাগে মানুহক আমি যিটো আজি তোমাক প্ৰশ্ন কৰিছোঁ তোমাক এটাৰ পিছত এটাকৈ আৰু 2 নম্বৰ কুৱেশ্যনটো হ'ল কি যে তোমাৰ ডেপথটো বুজি পাবৰ কাৰণে আমি কি কৰিছোঁ দ্য ছেইম কুৱেশ্যন হেজ বিন ৰিপিটেডলি আস্কড উই আৰ গোয়িং ডিপ এণ্ড ডিপ এণ্ড ডিপ টুৰিজিম বুলি কওঁতে এতিয়া তুমি ক'লা টি টুৰিজিম তাৰ পৰা মই সুধিলোঁ যে টি টুৰিজিম ইম্প্ৰুভ কৰিবৰ কাৰণে কি তোমাৰ আৰু প্ৰস্পেক্ট আছে আমাৰ অসমত এতিয়াও টি বিউটিক নাই বুজি পাইছা নাই টি বিউটিকটোত মানে কি কৰিছে তাত তোমাৰ মানে কি কৰিছে মানে এক্সিবিশ্যন টাইপৰ এটা মানে কি কৰিছে বস্তু প্ৰজেক্ট কৰাৰ উপৰিও তাত মানে এফাৰ্ট ফ্ৰম ডেট ইভেন টি বিউটিকত কি কৰে তুমি জানা নাই টেষ্ট কৰে একজেক্টলি ডিফাৰেণ্ট লেভেল অফ মানে টি কোৱালিটি তাত মানে ৰখা হয় তাতে মানুহে টেষ্ট কৰিব পাৰে যে ভেৰাইটি অফ টি কি হয় সেইটো ব্যৱস্থা আমাৰ ইয়াত নাই এতিয়াও সেইখিনি আমি কৰিব লাগে অ'কে লগতে আমাৰ মানে কি কৰিছে সৰু সৰু কাউণ্টাৰবিলাক দি কিনি চেল কৰি আছে ডেট ইজ নট এনাফ বুজি পাইছে নাই সেই ডেপথটো লাগে আমাক এতিয়া ইক' টুৰিজিমত তোমাক মই কৈছোঁ যে দেয়াৰ ইজ এ ওৱান প্ৰেছাৰ হুইচ কজেছ এনভাইৰনমেণ্টেল পলিউশ্যন সেইটো কি মই তোমাক কৈ দিছোঁ সেইটো হ'ল বায়'টিক প্ৰেছাৰ বায়'টিক প্ৰেছাৰ মানে কি জীৱ জন্তুৰ ওপৰত নহয় বায়'টিক প্ৰেছাৰ কি বুলি কয় এইটো মানুহ তাতে যোৱাৰ কাৰণে যোনখিনি প্ৰব্লেম হৈছে যোনটো তাৰ প্ৰেছাৰ মানে পৰিছে কি হয় তোমাৰ বায়'টিক প্ৰেছাৰ মানে হ'ল তোমাৰ মই তোমাক কৈ দিছোঁ এনচাৰটো এটা কাজিৰঙাই মানে কি কৰিছে এদিনত এটা পাৰ্টিকুলাৰ নাম্বাৰ অফ মানুহে তাত মানে কি কৰিছে তেওঁলোকে বিয়েৰ কৰিব পাৰে
ফুটপ্ৰিণ্ট মানে এবজৰ্ব কৰা কেপাচিটিটো এটা দিনত এটা পাৰ্টিকুলাৰ নাম্বাৰহে কৰিব পাৰে কিন্তু আজিৰ দিনত তাতকে বহুত বেছি মানুহ গৈছে দিছ ইজ কল্ড বায়'টিক প্ৰেছাৰ বুজি পাইছা নাই তাৰ ফলত কি হৈছে গোটেই ইক'লজিকেল এনভাইৰনমেণ্ট হৈছে জীৱ জন্তুৰ ওপৰত প্ৰভাৱ পৰিছে সেইবিলাক হ'ল ডেপথ অফ থিংকিং বুজি পালা নাই সেই বস্তুবিলাকহে আমি আচলতে চাওঁ তুমি এতিয়া যদি কোৱা যে মই এডভেঞ্চাৰ টুৰিজিম ইকো টুৰিজিম তুমি কালচাৰেল ৰিলিজিয়াছ টুৰিজিম মই গোটেইখিনি মই কাউণ্ট কৰিলোঁ গতিকে মই ভাল এনচাৰ দিলোঁ বুলি মানে কি কৰিছা তুমি মানে ছেটিছফাই হৈ গুচি আহিবা বাট মই তোমাৰ তুমিতো জানা মোক মই এজন APSC মেম্বাৰ আছিলোঁ আগতে ইউ ন' মি অ'কে গতিকে আই এম নট ছেটিছফাইড উইথ ইয়ৰ এনচাৰ কিন্তু তুমি নিজে ছেটিছফাই হৈ গুচি গ'লাগে যে আই হেভ গিভন দ্য বেষ্ট এনচাৰ বুজি পালা বস্তুটো সেইটো হৈছে ঘটনাটো গতিকে মানে কি কৰিছে আৰু এটা কথা তুমি মন কৰিছা নাই ক'ব নোৱাৰো উই আৰ নট মানে কি কৰিছে আস্কিং এনি নিউ কুৱেশ্যন তুমি যিটো এনচাৰ দিছা তাৰ ওপৰতে কুৱেশ্যন কৰি গৈ আছো আমি কুৱেশ্যনৰ ওপৰত কুৱেশ্যন ইন অৰ্ডাৰ টু ডেলভ ডিপ ইনটু দ্য ৰুট বুজি পাইছা নাই গতিকে APSC তোমাৰ মানে কি কৰিছে ইটছ এক্সাৰচাইজ অফ অনলি 20 মিনিটছ বুজি পাইছা খুব বেছি তোমাক 4টা বা 5টা কুৱেশ্যনে সুধিব পাৰে তাতকে বেছি সুধিব নোৱাৰে কিন্তু সেইটোতে তোমাৰ ডেপথ অফ মানে কিছু নলেজটো তাতে টেষ্ট কৰা যায় আৰু সেইটো দৰকাৰ ঠিক আছে SPM এ তোমাৰ পলিটিকেল সায়েন্স তোমাৰ সাবজেক্ট আছিলে নো ডাউট সম কুৱেশ্যন অন পলিটিকেল সায়েন্স মে বি আস্কড বুলিয়ে কৈছো নুসুধিবও পাৰে আৰু মোৰ নিচিনা মেম্বাৰ হ'লে মইতো তোমাক পলিটিকেল সায়েন্সৰ নুসুধোৱে because you have already studied political science why should I test you on political science এটোতো কোনো যুক্তি নাই মোক কেনেকৈ পলিটিকেল সায়েন্সে মানে খুলি থাকিলে সো মোৰ মানে এটা ফিলিং এটা আহিছিল যে মোৰ ইন্টাৰভিউটো বহুত ওৱান ডাইমেনশনাল হৈ গ'ল এক্স্যাক্টলি ওৱান ডাইমেনশনাল আমাকতো সিভিল সার্ভিস বুলি ক'লে তো ওৱান ডাইমেনশনাল মানুহ নালাগে নহয় তুমি সব ফিল্ডত কাম কৰিবা ন তো ইউ নিড we want a knowledge of dynamic every person field. we want a মানে মাল্টি ডাইমেনশনাল পাৰ্সনালিটি হয় না যিমান মোক খুল খাব মই সিমান বেটাৰ প্ৰিপেয়াৰ হৈ যাব পাৰিম সেই কাৰণে মই তোমাক প্ৰিপেয়াৰ হ'বৰ কাৰণে আমি কৈ দিছো এইটো বস্তুটো আমাৰ ইয়াত আমি আমাৰ মানে কি কৰিছে ইয়াত আমি টকা পইচাৰ কোনো লেনদেন কৰা নাই আমাৰ কথাটো হ'ল কি যে দ্য বেষ্ট অফ দ্য বেষ্ট মানে কেণ্ডিডেট শুড তোমাৰ মাইণ্ডটো এনালিটিকেল হ'ব লাগে তুমি যিকোনো এটা প্ৰব্লেম তোমাৰ নলেজটো টেষ্ট হৈ থকা নাই তুমি বস্তুটোৰ নলেজটো জানা নাজানা ইজ নট আ বিগ ডিল বা তুমি বস্তুটো এনালাইচিছ কৰি প্ৰব্লেমৰ ৰুট কজটো ওলাই লৈছানে নাই দেট ইজ মোৰ ইম্পৰ্টেণ্ট আৰু এটা বস্তু তোমাৰ যোনটো বহুত ভাল দেখিলোঁ ইট ইজ ইয়ৰ অনেষ্ট about the things তুমি ঠিক কৰিছা যে মানে নাজানিলে নাজানো বুলি ডাইৰেক্ট কৈ ক'বা আছা। কিন্তু এইটো নকবা মই পাহৰিলো ডোন্ট সে দ্যাট ওয়ান দ্যাট ইজ এ মানে ভেৰি মানে কি কৰিছে ৰিট্ৰগেটিভ ৱৰ্ড মই পাহৰিছো বুলি কোৱাটো তুমি যদি পাহৰা তেতিয়াহ'লে হাউ কেন ইউ বিকাম এ সিভিল সার্ভেন্ট কাইলৈ তোমাক কাম এটা দিলে তুমি পাহৰি থাকিবা দেখোন হয়নে নহয় এনিৱে থ্যাংক ইউ ঠিক ভেৰি আছে। মাচ অ'কে